মই বৰ্তমান সময়ৰ শিক্ষা ব্যৱস্থাৰ বিষয়ে অলপ কথা ক'ব বিচাৰিছোঁ আজিকালি প্ৰায়ে দেখে যে আপোনালোকেও মন কৰিছে নিশ্চয় যে আজিকালি স্কুলীয়া ল'ৰা ছোৱালীবিলাকৰ নিজৰ মনোৰঞ্জনৰ কাৰণে নিজৰ মনোৰঞ্জনৰ কাৰণে সময়েই নাই তেওঁলোকে হাতত সময় নোহোৱাই গৈছিল খেলা ধূলা কৰিবৰ কাৰণে ৰাতিপুৱা সোনকালে উঠি স্কুললৈ যায় স্কুলত গৈ স্কুলত পঢ়া শুনা কৰাৰ পিছত স্কুলৰ পৰা আহি আকৌ কিবা বি বিভিন্ন ধৰণৰ এক্টিভিটিৰ কাৰণে আকৌ বাহিৰলৈ ওলাই যাব লগা হয় বা ঘৰতে থাকিব লগা হয় কোনোবাই গানৰ মিউজিকৰ টিউশ্যন লৈছে কোনোবাই ডান্সৰ লৈছে কোনোবাই নিজৰ পঢ়াৰ কাৰণে কিবা অন্য এটা ছাবজেক্টৰ কাৰণে হয়তো প্ৰাইভেট টিউটাৰ ল'ব লগা হৈছে চ' আকৌ গধূলি আকৌ নিজৰ স্কুলৰ সেই হোমৱৰ্ক থাকে গতিকে ইমান ব্যস্ততাপূৰ্ণ জীৱন য'ত নিজৰ মনোৰঞ্জনৰ কাৰণে অলপো সময় উলিয়াব পৰা নাই চ' এইটো এটা মোৰ কাৰণে মোৰ ফালৰ পৰা মই কৈছোঁ এইটো ভাল চিমটম নহয় ল'ৰা ছোৱালীখিনি খেলা ধূলাৰ কাৰণেও কিছু সময় উলিওৱাৰ প্ৰয়োজন সেয়েহে মোৰ মোৰ প্ৰশ্ন হৈছে মই আৰু এই প্ৰশ্নটো আপোনালোকৰ ওচৰত দাঙি ধৰিব বিচাৰিছোঁ আপোনালোকে মন্তব্য কৰিব মোৰ প্ৰশ্নটো হ'ল স্কুলত ভালদৰে শিক্ষাদান কৰা নকৰাৰ ফলত ল'ৰা ছোৱালীখিনিক এক্সট্ৰা কৰি প্ৰাইভেট টিউ টিউটৰ দিব লগা হৈছে নে প্ৰাইভেট টিউটৰ দিয়াৰ কাৰণে ল'ৰা ছোৱালীখিনিয়ে স্কুলত গৈ ভালদৰে মনোযোগ দিয়া নাই এইটো এটা ডাঙৰ প্ৰশ্ন আপোনালোকে চিন্তা কৰি চাবচোন আজিকালি প্ৰায় এনেকুৱা ধৰণৰ প্ৰে প্ৰাইভেট টিউচনৰ এই সংখ্যাটো বাঢ়ি গৈ আছে স্কুলত এনেকুৱা হ'ব পাৰে ল'ৰা ছোৱালী যে মোৰতো ছাৰ আহিবই গধূলি মোক শিকাবই গতিকে মই স্কুলত বেছি গুৰুত্ব নিদিওঁ এইটো হ'ব পাৰে নেকি এই তেনেকুৱা ধৰণৰ চিন্তাধাৰা হৈছে নেকি নে স্কুলত ভালদৰে শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকক শিক্ষাদান কৰা নাই আৰু এনেকৈ মন্তব্য কৰিবচোন